কিমান অদম্য সাহস থাকিলে বাৰু এগৰাকী নাৰীয়ে সুতৰ বিপৰীতে গৈ স্থিতপজ্ঞ হৈ কণ্টকময় বাট নেওচি আগুৱাই যাব পাৰে নিজ লক্ষ্যৰ দিশে, আৰু ৰাইজৰ বাবে সেই বাধা নেওচি কাম কৰি যাব পাৰে অবিৰতভাৱে এগৰাকী বিশেষ নাৰী। নাৰীগৰাকীৰ নামেই যাৰ পৰিচয়। হয়, আমি ক'ব খুজিছোঁ ডক্টৰ বিৰুবালা ৰাভাৰ কথা, যিগৰাকী নাৰীয়ে 2001 চনৰে পৰাই অসমৰ যি কুসংস্কাৰ, অন্ধবিশ্বাস, সেই অন্ধবিশ্বাস কুসংস্কাৰৰ বিৰুদ্ধে সজোৰে মাত মাতি আহিছে। আৰু সেইগৰাকী বিশেষ নাৰীৰ জীৱন কাহিনীৰ ওপৰত আজি আমি ঈশান নিউজে এক আলোকপাত কৰিব বিচাৰিছোঁ। এগৰাকী সাহসী মহিলাৰ জীৱন সংগ্ৰামৰ বিষয়ে জানিবলৈ আমাৰ ঈশান নিউজৰ সাংবাদিকে যাত্ৰা আৰম্ভ কৰিছিল তেওঁৰ ঘৰলৈ। গোৱালপাৰা চহৰৰ পৰা প্ৰায় 50 কিলোমিটাৰ দূৰত্বত অসম মেঘালয় সীমান্তৰ ঠাকুৰবিলাৰ গাঁৱত থাকে এইগৰাকী মহিলা। লুংলুঙীয়া বাতিৰে গৈ সৰুকৈ এখন পাহাৰৰ ওপৰত থকা বিৰুবালা ৰাভাৰ বাসগৃহত উপস্থিত হৈছিল আমাৰ সাংবাদিক। তেওঁৰ গৃহত উপস্থিত হৈ দেখিছিল এক অতি সুন্দৰ আৰু পৰিষ্কাৰ এক ঘৰৰ চৌহদ। ঘৰৰ চৌহদত প্ৰৱেশ কৰিয়ে দৃষ্টিগোচৰ হৈছিল সেই বিশেষ নাৰীগৰাকীৰ ওপৰত। 70 বছৰীয়া বিৰুবালা ৰাভাই সবল মহিলাৰ দৰে কৰি গৈছিল ঘৰখনৰ দৈনন্দিন কাম কাজবোৰ, আৰু ইয়াৰ পাছতেই আৰম্ভ হৈছিল বিৰুবালা ৰাভাৰে সাক্ষাৎকাৰ। কিয় বিৰুবালা ৰাভাই বাছি লৈছিল এই পথ, কিয় মাত মাতিবলৈ ওলাই আহিছিল বিৰুবালা ৰাভাই? যদিও আজি বিশ্বায়নৰ যুগত সমাজ আগবাঢ়ি গৈছে, তথাপিও কিন্তু এই কুসংস্কাৰ, অন্ধবিশ্বাস কিন্তু আজিও কমা নাই। আৰু এইগৰাকী বিৰুবালা ৰাভাই সেই 2001 চনৰ পৰা আৰম্ভ কৰি আছে অবিৰত যাত্ৰা, আৰু মাত মাতি আহিছে কেনেদৰে আচলতে ৰুধিব পাৰি এই অন্ধবিশ্বাস আৰু এই কুসংস্কাৰ। কি পৰিস্থিতিত পৰি বিৰুবালা ৰাভাই এই বাট বাছি লৈছিল, প্ৰকৃততে বিৰুবালাৰ জীৱনত কি হৈছিল সেই সময়খিনিত, আহকচোন তেওঁৰ মুখেৰেই শুনো তেওঁৰ সেই জীৱনৰ কলা অধ্যায়বোৰ। যিমান বাৰ আমি চিকিৎসা কৰিলোঁ, বেজ বেজালি দেউধনীৰ মানে হাতত চিকিৎসা কৰাৰ ফলত কামত নাহিল, বিষে আৰু বিষে পগলা হ'ল, ব্ৰেইনটো বেয়া হ'ল। তাৰপিছত দেউধনী ওচৰত গ'ল, তাৰপিছত সেই দেউধনীয়ে ক'ল যে আপোনাৰ ল'ৰাটোক পৰিকোণে ধৰিছে, পৰিকোণা গৰ্ভৱতী আছে, এতিয়া কালি পুহি ভিতৰত সন্তান জন্ম হ'ব, 3 দিন থাকি মৰিব। কিন্তু প্ৰমাণ আমি পালোঁ একোৱেই নহ'ল, প্ৰমাণটো আমি নাপালোঁৱেই, কাৰণ মোৰ ল'ৰা সি যিদিনা মৰিব বুলি কৈছিল আজিলৈ মৰা নাই। গতিকে এইকাৰণে মই বুজিলোঁ যে এই আমাৰ অন্ধবিশ্বাস কুসংস্কাৰটো দেওধনী বেজ বেজালিৰ পৰাই আৰম্ভণি হয়, এইটো মই বুজি উঠাত তাৰ পৰাই মই সংগ্ৰাম কৰি আহিছোঁ। ডাইনী বোলা বস্তুটো একোৱেই নাই আৰু নহয়, গতিকে মই মোৰ যিটো ল'ৰা অসুখ হৈয়া আমি যিটো চিকিৎসা কৰিলোঁ দেওধনীৰ হাতত, একো প্ৰমাণটো নাহিল। আপোনাৰ জীৱন কালত কেতিয়াবা আপুনি আক্ৰমণৰ বা ষড়যন্ত্ৰ বুলি হৈছিল নেকি কোনোবা মানুহৰ পৰা তেনেকুৱা? হয়, মানে আমাৰ যিহেতু আমাৰ সামাজিকত বা সমাজত, আৰু মই নিজেও সৰুতে যিবিলাকে ধাৰণা, যিটো মনৰ এটা ভাৱ, সেইখিনি কথাত মাকৰ কথালৈ পেলাই মই ডাইনী আছিল বুলি মই বিশ্বাস কৰিছিলোঁ। কিন্তু বুজাবল যেতিয়ালৈকে মই নিজৰ মোৰ ল'ৰা সন্তানটো যিটো পৰিপূৰ্ণ ধৰিছে মোৰ বুলি মৰিব বুলি কৈছিল, মৰা নহ'ল, সেইকাৰণে মই এইটো বুজি উঠিলোঁ যে সেইদিনৰ পৰাই মই এই ডাইনীৰ অন্ধবিশ্বাসটো এই মানুহৰ এটা মূল ভুল ধাৰণা, মানুহৰ যিটো বিশ্বাস, সেইদিনৰ পৰাই মোৰ একদম মই মোৰ আন্তৰিক ফালৰ পৰা মই নোহোৱা কৰি দিলোঁ। ঈশান নিউজৰ দৰ্শকসকলক আজি নাৰী দিৱস উপলক্ষে আমি আলোকপাত কৰাবলৈ চেষ্টা কৰি আছোঁ সাহসী নাৰী বিৰুবালা ৰাভাৰ জীৱনৰ ওপৰত।
আৰু সেই জীৱন সম্পৰ্কীয় বহু কথা প্ৰকৃততে বিৰুবালা ৰাভাৰ জীৱনত কি সংঘটিত হৈছিল ইতিমধ্যে বিৰুবালা ৰাভাই নিজ মুখে আপোনালোকক অৱগত কৰিলে। আৰু বিৰুবালা ৰাভাই এসময়ত মানুহৰ আক্ৰমণৰো বলি হ'ব লগা পৰিস্থিতিৰ উদ্ভৱ হৈছিল। কোনোৱে কোনোৱে উদ্যত হৈছিল বিৰুবালা ৰাভাক আক্ৰমণ কৰিবলৈ। যেতিয়া ডাইনিক হত্যাৰ বিৰুদ্ধে সজোৰে মাত মাতিছিল তেতিয়াই আক্ৰমণৰ লক্ষ্য কৰি লৈছিল এইগৰাকী সাহসী নাৰীক। আৰু প্ৰকৃততে সেই ঘটনা কি হৈছিল আৰু কেনেদৰে আক্ৰমণৰ লক্ষ্য হৈ পৰিছিল বিৰুবালা ৰাভা, আৰু এই সন্দৰ্ভত আমি তেওঁৰ মুখেৰে শুনোচোন আহক। কাৰণ আমাৰ মানুহে যিটো মানে বিশ্বাস কৰে, সেই বিশ্বাসটো মানে প্ৰত্যেকে কৰে আছে বুলি, কিন্তু সেই আছে বুলি কোৱাত মই যিটো নাই বুলি কৈছোঁ, মোৰ ওপৰত বহুতখিনি প্ৰেচাৰ আহিছে আৰু মাৰপিটো কৰিব খুজিছে, কিন্তু মাৰপিটো কৰা নাই হৈছে। তথাপিও মোক গাঁৱৰ ৰাইজে 3 বছৰ এই ঘূৰি পৰা দিছিল। এইখন গাঁৱৰে নহয়, এইখন গাঁৱতে এইখন গাঁৱত। আপোনাৰ গাঁওখনৰ নামটো কি আছিলে? ঠাকুৰবিলা। ঠাকুৰবিলা অসম মেঘালয় সীমাত পৰে। অসম মেঘালয় বৰদাৰ বৰ্ডাৰ এইখিনি গাঁৱতে মাৰ মাৰ ধৰ ধৰ মোক মানি মাৰিব খুজিছে, ভাবুকি দিছে, অৱশ্যে হাত মানে মাৰি বুলি আহিছে অথলি দাঙি, তথাপি মাৰ মাৰপিট কৰা নাই, কিন্তু 3 বছৰীয়া আৰু 3 বছৰ এই ঘূৰি মই ৰাখিছোঁ। ডাইনিক হত্যাৰ বিৰুদ্ধে বিৰুবালা ৰাভাই জীৱনত কেনেদৰে সংগ্ৰাম অব্যাহত ৰাখিছে এই সন্দৰ্ভত ভাষণ ৰাখিবলৈ আন্তঃৰাষ্ট্ৰীয় দেশ ছুইজাৰলেণ্ডৰ পৰা নিমন্ত্ৰণী পত্ৰ আহিছিল। পিছে পৰিতাপৰ বিষয়, পাছপোৰ্ট ভিজা বনাব নোৱাৰাৰ বাবে উক্ত অনুষ্ঠানলৈ যোৱা নহ'ল বিৰুবালা ৰাভাৰ। ছুইজাৰলেণ্ডত যাৱাৰ চিঠিখন আহোঁতে মোৰ মনত বহুতখিনি মোক মানে মোৰ এটা এটা ভাল এটা হেৰি লাগিছিল, মানে এটা হেৰি মনত এটা ভাল লাগিছে আৰু। ছুইজাৰলেণ্ডত যদি যোৱা হয় তেনেহ'লে মই বহুত মানুহ আৰু লগ পাম, বাহিৰৰ মানুহ, এনেকুৱা মোৰ আশা আছিল। কিন্তু ভাগ্যক্ৰমে যিটো ভিছাটো বনোৱাত অলপমান ভুল হ'ল, ভুল হোৱাত আকৌ আমি এটা শুধৰাবৰ কাৰণে আমি কলিকাতা গৈছোঁ আমাৰ নাইটিউবৰ ছাৰ ডক্টৰৰ লগত। তাৰপিছত সেইখিনি ভিছা বানতো পুনৰ দ্বিতীয়বাৰৰ বানতো মানে ঘূৰি নাহিল। ঘূৰি নাহাত ই যাবও লাগে আৰু, কালি মাত্ৰ যাব লাগে, আগতে 2-3 দিনৰ আগতে জনাব লাগিছিল যে কৈছে ভিছাটো দিল্লীত আহিলে পাই যাব বুলি আহক আৰু কি, এনেকুৱাতো সম্ভৱ নহয়। এইকাৰণে মোৰ ভাগ্যক্ৰমে দুৰ্ভগীয়া হ'ল, কিন্তু সেইকাৰণে যাওঁ নহ'ল। ডাইনিক সত্যৰ বিৰুদ্ধে 2001 চনৰ পৰাই যুঁজি অহা ডক্টৰ বিৰুবালা ৰাভাই কেইবাটাও বঁটা পাবলৈ ইতিমধ্যে সক্ষম হৈছে। ইয়াৰ ভিতৰত 2010 চনত IBN নেটৱৰ্ক আৰু ৰিলায়েন্সৰ পৰা ৰিয়েল হিৰো সন্মান, 2011 চনত সমাজপ্ৰাণ সৰ্বেশ্বৰ দত্ত স্মাৰক বঁটা, 2011 চনৰ 25 নৱেম্বৰত গুৱাহাটীৰ চানমাৰীত উৰ্মিলা দাস সোঁৱৰণী বঁটা, 2012 চনত ডিব্ৰুগড় অদম লেডি ক্লাবে সতী জয়মতী বঁটা প্ৰদান কৰিছিল, 2012 চনতে গুৱাহাটীত লাভ কৰিছিল ছিগনেচাৰ এৱাৰ্ড, 2012 চনত সুচিব্ৰতা ৰায়চৌধুৰী স্মাৰক বঁটা, 2013 চনত সৰ্বশ্ৰেষ্ঠ মানৱ বঁটা, আন্তৰ্জাতিক নাৰী দিৱসত মহিলা বাণিজ্য বঁটা, 2014 চনত ভানু গগৈ বঁটা, শিৱসাগৰত লাভ কৰিছিল বীৰাংগনা মূলা গাভৰু বঁটা, 2014 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা PhD ডিগ্ৰী প্ৰদান, 2015 চনত উপেন্দ্ৰনাথ ব্ৰহ্ম বঁটা, 2015 চনত সোণাপুৰ মহাবিদ্যালয়ত ডক্টৰ ধনজিৎ মেধি স্মাৰক বঁটা আদিকে কৰি অসংখ্য বঁটাৰে সন্মানিত কৰি অহা হৈছে এইগৰাকী বৰেণ্য মহিলাক। পিছে তাৎপৰ্যকৰ কথাটো, এইগৰাকী সাহসী মহিলাক কিন্তু ৰাজ্য চৰকাৰ কিংবা কেন্দ্ৰীয় চৰকাৰে কিন্তু আজি পৰ্যন্ত ব্যৱস্থা কৰি দিব পৰা নাই মাহিলী পেঞ্চনৰ। 70 বছৰ বয়সতো পেঞ্চনৰ বাবে এতিয়া বিৰুবালা ৰাভাই অসম সচিবালয়ত তাঁত বাতি কাঢ়িব লগা হৈছে। এইটো মানে মাহিলী এইটো মই লাগি আছোঁ, এই যে 2 বছৰে হ'ল, এই যে গুৱাহাটী যিটো আমাৰ সচিবালয়ত মানে এটা অফিচত দিছিলোঁ, কিন্তু আজিলৈ কামটো হোৱা নাই। এইটো হ'ব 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 বুলি কৈ আছে, কিন্তু আজিলৈ হোৱা নাই।
কিন্তু গুৱাহাটীত এইবাৰ যাব লাগিব, আহিব লাগিব বুলি আমাৰ এই যে নবনিকা অনমিকা, সেই অনমিকা অনমিকা বৰুৱাই মানে কৈছে যে আকৌ আৰু গুৱাহাটীত আহিব লাগিব অফিচত, পুষ্পালয় অফিচত আহিব লাগিব বুলি সেইদিনা জনাই দিলে। মাহিলী পেঞ্চন দিয়াৰ কথা কৈছে নেকি? অঁ, মাহিলী টকা দিয়াৰ কাৰণে লাগি আছে সিও অনমিকা, কিন্তু কামটো হোৱা নাই। নিজৰ জীৱন উচৰ্গা দি সমাজৰ পৰা অন্ধবিশ্বাস আঁতৰোৱাৰ যি অবিৰত সংগ্ৰাম, এই সংগ্ৰামৰ ক্ষেত্ৰখনত ঈশা নিউজৰ তৰফৰ পৰা বীৰুবালা ৰাভালৈ জনাইছোঁ অশেষ কৃতজ্ঞতা আৰু আন্তৰিক অভিনন্দন। নাৰী তুমি অনন্যা, নাৰী তুমি অৰ্ধ আকাশ, নাৰী মানেই যেন সাহস আৰু ত্যাগৰ প্ৰতীক। আজি নাৰী তুমি অনন্যা নাৰী বিশেষ এই অনুষ্ঠানত নাৰী দিৱসৰ লগত সংগতি ৰাখি আজি আমি ঈশা নিউজৰ দৰ্শকসকলৰ বাবে এক প্ৰতিবেদন প্ৰস্তুত কৰিলোঁ সাহসী নাৰী অন্ধবিশ্বাসৰ বিৰুদ্ধে মাত মাতি অহা সবল কণ্ঠৰ অধিকাৰী ডক্টৰ বীৰুবালা ৰাভাৰ বিষয়ে আপোনালোকক জনালোঁ। আশা কৰিছোঁ বীৰুবালা ৰাভাই এনেদৰে অন্ধবিশ্বাসৰ বিৰুদ্ধে সজোৰে মাত মাতি যাওক, এক সবল কণ্ঠ হৈ থিয় দিয়ক আৰু আন 10 গৰাকী নাৰীৰ প্ৰেৰণাৰ উচ্চ হৈ ৰওক এইগৰাকী বিশেষ মহিলা। তাৰে আশা কৰি এই মুহূৰ্তৰ পৰা মই চিম্পী গগৈ বিদায় লৈছোঁ। নমস্কাৰ।